বিশেষকৈ এই পৰিয়ালটো লগতে ইফালৰ এইটো পৰিয়ালটো এওঁলোকৰ চোতালটো গোটেইবিলাক পানী হৈছে আৰু এইটো কৃত্ৰিমভাৱে নহয় কৃত্ৰিমভাৱে যদিও বানপানীৰ সৃষ্টি হৈছে এইটো হৈছে আমাৰ সম্পূৰ্ণ প্ৰাকৃতিক এটা মানে দুৰ্যোগ বুলি ক'ব লাগিব এইকাৰণে যে আমাৰ যিটো পাহাৰৰ পানী এই পাহাৰৰ পানীটো মানে বৈ আহে আৰু পথাৰৰ মাজেৰে এনেকুৱা আচলতে ছাইডেৰে অকণমান ডোং আছিলে ডোঙেদি সেইফালে পানীটো বৈ যায় বৈ যোৱাৰ ফলত এনেকুৱা এটা কাৰো আজিলৈকে এনেকুৱা তাৰমানে এটা কণ্ডিশ্যনৰ সৃষ্টি হোৱা নাছিলে কিন্তু দেখা গ'ল যে কিছুদিনৰ অৰ্থাৎ যোৱা বছৰ আমাৰ এই ৰাজগড় নিবাসী প্ৰণৱ দাসে ইয়াত কি ক'লে চৰকাৰীভাৱে তেওঁলোকে মীন মীন বিভাগৰ লগত যোগাযোগ কৰি তেওঁলোকক তাৰমানে ফিছাৰী ডিপাৰ্টমেণ্টৰ জৰিয়তে তেওঁলোকক এটা লোন দিলে আৰু লোন দিয়াৰ বিনিময়ত তেখেতে তাৰমানে ইয়াত এটা বৃহৎ মানে ফিছাৰীটো আৰম্ভ কৰি দিলে আৰম্ভ কৰিলে কিন্তু কথা হ'ল কি যিখিনি পাহাৰৰ ঢল পানী নামি আহে সেই পানীখিনি যে আগে পিছে ওলাই যায় সেই কথাখিনি তেওঁ নিশ্চয় অনুভৱ কৰিছিলে যিহেতু আজিৰ পৰা তেওঁ পাঁচ ছয় বছৰ আগতেই ইয়াত কাম আৰম্ভ কৰিছিলে গতিকে তহঁত হ'ল কি তেওঁ সেইখিনি ক্ষেত্ৰত কোনো এটা প্ৰটেকশ্যন নকৰি পেলাই কিন্তু কথা হৈছে কি ব্যক্তিগতভাৱে মুকুট ডেকাই তেওঁলোকৰ পৰিয়ালৰ পৰা যেতিয়া নেকি তেওঁ আৰম্ভ কৰিছিলে কামটো তেখেতক জনোৱা বুলি কৈছে যে কৈছে যে যিহেতু পাহাৰৰ পানীটো আহিব গতিকে ইয়াততো আমাৰ গোটেই পানী হৈ যাব বানপানীৰ সৃষ্টি হ'ব আমাৰ অসুবিধা হ'ব গতিকে আপোনালোকে গোটেই পানী যোৱাৰ এটা ব্যৱস্থা এটা কৰি ৰাখিব লাগে তেতিয়া তেওঁ হয়তো তেওঁলোকক অকণ বেলেগভাৱে কথাটো গৈছে যে সেইটো ক্ষেত্ৰত তেওঁ একো কৰিব নাই চৰকাৰে খান্দিব দিছে গতিকে গতিকে সেইটো আপোনালোকে যিভাৱে যেনেকৈ যি কৰে আপোনালোকে কৰিব মোৰ তাত ক'ব লগা একো নাই মোৰ এইটোত মানে মোৰ কোনো খাতিৰ পাতি নাই ঠিক তেনেকুৱা নিচিনা পৰ্যায়ত তেখেতে কথাখিনি কোৱা বুলি পেলাই আমি জানিব পাৰিছোঁ এতিয়া কথাটো হ'ল কি এই ক্ষেত্ৰত যেতিয়া নেকি আজিৰ লগত এই তিনিবাৰ হ'ল তিনিবাৰ হোৱাৰ পিছত গতিকে তেওঁলোকে ব্যক্তিগত হৈ গৈ পেলাই বিভাগীয় কৰ্তৃপক্ষ অৰ্থাৎ চাৰ্কুল অফিচত গৈ পেলাই কথাখিনি বিতংভাৱে ঘৰুৱাভাৱে দুই তিনিটা পৰিয়ালে তেওঁলোকক জনালে জনোৱাৰ পিছত তেওঁলোকে চাৰ্কল অফিচে প্ৰথম অৱস্থাত কোনো গুৰুত্ব দিয়া নাছিলে কিন্তু দ্বিতীয় তৃতীয় দিনত মানে তেওঁলোকে আকৌ গ'ল আৰু গাঁৱৰো কিছুমানো গ'ল মহিলা তেনেকুৱা সজাতি দল এটা যোৱাৰ দৰে গৈ পেলাই যেতিয়া নেকি চাৰ্কুল অফিচত গৈ পেলাই এই কথাখিনি আলোচনা কৰিলে আলোচনা কৰাৰ পিছত তেখেতসকলে তুৰতে কি কৰিলে মানে মণ্ডলক পঠিয়ালে মণ্ডলক পঠিয়ালে যেতিয়া মণ্ডলক পঠিয়ালে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে কি যেতিয়া নেকি মণ্ডল আহিছিলে মণ্ডল আহোঁতে অন্তত আমাৰ লাড গামবুঢ়াই জানিব পাৰিব লাগিছিলে কিন্তু লাড গামবুঢ়াই আমাৰ মানে সেই কথাটো তেওঁ জানিব পৰা নাই গতিকে তেওঁলোকে আহি ইয়াতে জোখমা কৰিছে জোখমা কৰাৰ পিঠত যে আমাৰ পি ডব্লিউ ডি ৰাস্তাটো কিমান ফুট আছে প্লাছ কি এইটোও আমাৰ সেইটো চৰকাৰী ৰাস্তা এই ৰাস্তাটোও কিমান আছে সেইবিলাক তেওঁলোকে জোখি মাখি পেলাই তেনেকৈ গুচি গ'ল গ'ল টু গ'ল তাৰপিছত তেওঁলোকৰ কোনো খবৰ নাই